অগপৰ দুৰ্গ বঙাইগাঁৱত উপনিৰ্বাচন, প্ৰাৰ্থিত্বক লৈ বঙাইগাঁও অগপত সংঘাত। অগপৰ শক্তিশালী গণভিত্তি থকা বঙাইগাঁও সমষ্টিত উপনিৰ্বাচনৰ তৎপৰতা চলিছে। ফণীভূষণ চৌধুৰী বৰপেটা লোকসভা সমষ্টিৰ সাংসদ নিৰ্বাচিত হোৱাত বিধানসভাত প্ৰতিনিধিত্বহীন হ'ল বঙাইগাঁও। 1985 চনৰ পৰা 2021 চনলৈ একেৰাহে বিধায়ক নিৰ্বাচিত হৈছিল ফণীভূষণ চৌধুৰী। অগপ, ফণীভূষণ চৌধুৰী আৰু বঙাইগাঁও সমষ্টি প্ৰায় দুটা দশক অংগাংগী স্বৰূপ আছিল। এতিয়া বঙাইগাঁৱত বিধায়ক সলনি হ'ল। বঙাইগাঁৱৰ অগপ প্ৰাৰ্থী কোন হ'ব? ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময়ী চৌধুৰীয়ে প্ৰাৰ্থিত্ব পোৱাৰ সম্ভাৱনা। একেৰাহে 8 বাৰ বঙাইগাঁও সমষ্টিত বিজয় সাব্যস্ত কৰা ফণীভূষণ চৌধুৰী আৰু তেওঁৰ পৰিয়ালৰ বিৰুদ্ধে অগপৰ একাংশই কৰিছে বিদ্ৰোহ। বঙাইগাঁও অগপত প্ৰাৰ্থিত্বক লৈ বিভাজন হৈছে। দলৰ প্ৰতিষ্ঠা দিৱস দুটা শিবিৰে পৃথকে পৃথকে পাতিলে। চৈলেন চৰকাৰ প্ৰাৰ্থিত্বৰ দাবীদাৰ। মোৰ বৃহৎ অংশক ৰাইজে মোক মানে এই আগন্তুক উপনিৰ্বাচনৰ কাৰণে প্ৰাৰ্থিত্বৰ কাৰণে মোৰ নামটো প্ৰস্তাৱ আগবঢ়াইছে আৰু সেই মৰ্মে মই অলপ আগবাঢ়ি যাই আছোঁ। এই 19টা আঞ্চলিকৰ ভিতৰত তেওঁলোকক কিছুমানে সমৰ্থন আগবঢ়াইছে আৰু মোকো গোটেই 19টা আঞ্চলিকৰে মোৰো সমৰ্থক আছে। এইকাৰণে মই পক্ষেপ কৰিছে যে বৃহৎ অংশক ৰাইজে তাৰমানে পৰিয়াল কেন্দ্ৰিক হোৱাটো বিচৰা নাই আৰু একঘামী হোৱা বুলিও বহুতে মত প্ৰকাশ কৰিছে। ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময়ী চৌধুৰীক প্ৰাৰ্থী হিচাপে বিচাৰে দলৰ বৃহৎ সংখ্যকে। দীপ্তিময়ী চৌধুৰী নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আগ্ৰহীনে? আগ্ৰহো দেখুওৱা নাই, আগ্ৰহীনতাও নেদেখুৱাও। এইটো ৰাইজেহে আচলতে হেৰি কৰিব। মোৰ ফালৰ পৰা মই কোনো ধৰণৰ মানে আগ্ৰহ নাইবা আগ্ৰহীনতা দুয়োটাই দেখুওৱা নাই। মোক ৰাইজে কৈছে আপুনি কৰক, আমি আছোঁ এনেকৈ, মানে আমাৰ ভালেকেইটা হেৰিয়ে কৈছে, বহুতখিনি মানুহে মোক সমৰ্থন দিছে, কিন্তু এতিয়া সময়ত কোৱা হ'ব আৰু। স্বাভাৱিকতে বঙাইগাঁও টিকটৰ ক্ষেত্ৰত ফণীভূষণ চৌধুৰীৰ মতামত হ'ব আটাইতকৈ গুৰুত্বপূৰ্ণ। চৈলেন চৰকাৰে প্ৰাৰ্থিত্ব বিচৰাক লৈ সাংসদ চৌধুৰীৰ কি প্ৰতিক্ৰিয়া? ইয়াত তাৰমানে প্ৰাৰ্থিত্ব কেন্দ্ৰিক ঘটনাবিলাকত মই নাই। এতিয়া বঙাইগাঁও উপনিৰ্বাচনৰ কাৰণে প্ৰাৰ্থিত্ব প্ৰদানৰ ক্ষেত্ৰত ইয়াতে মহিলা পৰিষদ, যুৱ পৰিষদ আৰু অসম গণ পৰিষদৰ আঞ্চলিক সমিতিবিলাকে তেওঁলোকে চিন্তা চৰ্চা কৰিছে, তেওঁলোকে তেনেধৰণে অৰ্গেনাইজ কৰি আছে। ইয়াতে চলকেইগা আমি কোনকেইগা প্ৰাৰ্থী বাছনি কৰাৰ ক্ষেত্ৰত 13জনীয়া কমিটি এখন গঠন কৰি দিছে। 13জনীয়া কমিটিখনকো চলিল চৰকাৰ ডাঙৰীয়া পশ পাতি দিম বুলি কৈছে। 13জনীয়া কমিটিখনৰ ওপৰতো তেওঁৰ তাৰমানে আস্থা নাই। গতিকে 13জনীয়া কমিটিখনে এতিয়া তেওঁলোকে ৰিপৰ্ট দিব। বঙাইগাঁৱত ফণীভূষণ চৌধুৰীৰ পত্নীৰ প্ৰাৰ্থিত্বৰ বিৰোধিতা কৰাক লৈ স্বাভাৱিকতে অস্বস্তিত পৰিছে দলীয় নেতৃত্ব। বঙাইগাঁৱৰ টিকটক লৈ সভাপতি অতুল বৰাৰ ভাষ্য, দল শক্তিশালী হ'লে প্ৰাৰ্থিত্ব প্ৰত্যাশী বাঢ়িবই। আসনত আৰু এটা সমষ্টিত এজনে প্ৰাৰ্থী নাথাকে, দল যেতিয়া শক্তিশালী হয় তেতিয়াতো বা ভেটি যেতিয়া সুদৃঢ় হৈ থাকে, সম্ভাৱনা যেতিয়া থাকে আৰু দলৰ ভিতৰুৱা বিষয়ে এইখিনি আমি আলাপ আলোচনাৰ মাজেৰে এইখিনি ঠিক কৰিব পাৰিম, এইখিনি একো অসুবিধা নাই। চৈলেনে আজি কিছুদিনৰ আগতে মোকো লগ কৰি গৈছে, গতিকে চব ঠিক হৈ যাব, একো অসুবিধা নাই। ফণীভূষণ চৌধুৰীৰ দৰে জ্যেষ্ঠ নেতাৰ বিৰুদ্ধে পৰিয়ালকেন্দ্ৰিক ৰাজনীতিৰ অভিযোগ উত্থাপন হোৱাটো উপনিৰ্বাচনৰ প্ৰাক মুহূৰ্তত বিশেষ গুৰুত্বপূৰ্ণ। এই বিদ্ৰোহে অগপৰ দুৰ্গত কিমান ক্ষতি কৰিব পাৰিব? বঙাইগাঁৱৰ পৰা বিক্ৰম ৰঞ্জন ৰয় আৰু ধনবীৰ সূত্ৰধৰ, NB News।